প্ৰথমতে সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ বিভিন্ন আকৃতিৰ নিমকি। এই নিমকি বনাবলৈ খুবেই সহজ, খাবলৈ খুব ভাল লগা হয়, একদম মচমচীয়া হৈছে। এয়া চাওক, মই এতিয়া আপোনালোকক ভাঙি দেখাইছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণৰূপে চাব। তেতিয়ালৈ আহকচোন আমি নিমকি বনাবলৈ আৰম্ভ কৰোঁ। নিমকি বনাবৰ কাৰণে মই এয়া লৈছোঁ 1 কাপ ময়দা, এয়া ৰিফাইন তেল, এয়া লৈছোঁ মই ঘিউ, এয়া নিমখ, এয়া পানী আৰু ভাজিবৰ কাৰণে এয়া মই লৈছোঁ তেল। আৰু নিমকিবিলাক বিভিন্ন শ্বেপত কাটিবৰ কাৰণে এয়া মই শ্বেপ কাটাৰবিলাক ব্যৱহাৰ কৰিছোঁ। তেতিয়ালৈ আহকচোন আমি নিমকি বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে এয়া মই এটা অলপ ডাঙৰ চাইজৰ বাতি লৈ লৈছোঁ। এতিয়া ইয়াত মই ময়দা দিম। এতিয়া ইয়াৰ ওপৰত মই নিমখ ছটিয়াই দিম। আপোনালোকে ইচ্ছা কৰিলে কালজিৰাও ব্যৱহাৰ কৰিব পাৰে, মই কালজিৰা ব্যৱহাৰ কৰা নাই। এতিয়া মই এই নিমখৰ লগত ময়দা সানি লৈছোঁ। এতিয়া মই ঘিউ দিম ইয়াত। ঘিউ মই 3 চামুচ ব্যৱহাৰ কৰিম। আৰু খুব ভালদৰে এইদৰে মিহলি কৰি ল'ম। এতিয়া ইয়াত মই 2 চামুচ তেল দি দিম। এতিয়া ভালদৰে মিহলি কৰি ল'ব আৰু চাব, এইদৰে মুঠিয়াই লওঁতে যদি মুঠি মাৰি গৈছে তেতিয়াহ'লে পাৰফেক্ট হৈছে। এতিয়া খুব কম পৰিমাণৰ পানী অকণ দি সানি ল'ব আৰু ময়দাখিনি মাৰোঁতে এটা কথা লক্ষ্য কৰিব, একেবাৰে ঢিলা নকৰিব আৰু একেবাৰে টানো নকৰিব, এটা মিডিয়াম চাইজত ৰাখিব। মই আৰু অকণমান পানী দি দিছোঁ ইয়াত। এতিয়া এইদৰে ময়দাৰ লাডুটো বনাই ল'ব আৰু দেখিছেনে অকণমান টান নিচিনা হৈছে। এতিয়া মই এই ময়দাৰ লাডুটো আধা ঘণ্টাৰ কাৰণে ঢাক মাৰি থৈ দিম। আধা ঘণ্টাৰ পিছত এই ময়দাখিনি কোমল হৈ গৈছে। এতিয়া মই এখন ৰুটি আকাৰত বেলি ল'ম। এতিয়া এইদৰে এখন ৰুটি বেলি লৈছোঁ মই। একেবাৰে পাতলা নকৰিব, এইদৰে অকণমান ডাঠ কৰি ৰাখিব। এতিয়া এই শ্বেপ কাটাৰবোৰ দি এটা এটাকৈ শ্বেপ আকাৰত কাটি যাব।
এইদৰে বিভিন্ন আকৃতিৰ শ্বেপত কাটি ল'ব। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ আৰু জুই একেবাৰে কমত ৰাখিব। তেলখিনি জোখত গৰম হৈছে নাই চাবৰ কাৰণে মই এইদৰে অকণমানি এটা ময়দাৰ টুকুৰা এটা দি দিছোঁ। দেখিছেনে ময়দাৰ টুকুৰাটো ওপৰলৈ উঠি আহিছে, তাৰমানে তেলখিনি হৈ গৈছে। এতিয়া মই ইয়াত ভাজি লোৱা নিমকিকেইটা এটা এটাকৈ দি যাম। এতিয়া নিমকিখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম। মাজে মাজে এবাৰ দুবাৰ লুটিয়াই দিব। এইদৰে এটা ছাইড ৰঙা হৈ গৈছে, এতিয়া ইটো ছাইডো ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। নিমকিকেইটা ৰঙচুৱা হৈ গৈছে, এতিয়া মই তেলৰ পৰা কাঢ়ি ল'ম। যিহেতু তেলখিনি বহুত বেছি গৰম হৈ গৈছে, মই অকণমান সময় আধা মিনিটমানৰ কাৰণে জুই ফ্লেমটো বন্ধ কৰি দিম। আধা মিনিটমান এইদৰে বন্ধ কৰি লোৱাৰ পিছত জুই ফ্লেমটো মই আকৌ জ্বলাই দিছোঁ, কিন্তু একেবাৰে ল' ফ্লেমত ৰাখিব। জুইৰ ফ্লেমটো এইদৰে কমত ৰাখি নিমকিকেইটা বনাব, তেতিয়া নিমকিকেইটা মচমচীয়া হয়, খাবলৈ খুব ভাল লগা হয়। যদি তেলখিনি খুব গৰম হৈ যোৱা নিচিনা দেখে, যদি নিমকিটো দিওঁতে দিয়ে আহে, তেতিয়া জানিব তেলখিনি খুব বেছি গৰম হৈ গৈছে। তেতিয়া 1 মিনিটমানৰ কাৰণে জুইৰ ফ্লেমটো বন্ধ কৰি দিব। আকৌ একেবাৰে ল' ফ্লেমত ৰাখি নিমকিকেইটা ভাজি যাব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিব, লগতে লাইক আৰু শ্বেয়াৰো কৰিব, আৰু কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। ধন্যবাদ।